হেল্লো ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি মই বহুত ধুনীয়া ৰেচিপি এটা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আপোনালোকে যদি এই ৰেচিপিটো কেতিয়াও বনোৱা নাই, তেতিয়াহ'লে বনাই চাব, খাবলৈ বহুত ধুনীয়া লাগে। ফ্ৰেণ্ডছ, মই এতিয়া বনাবলৈ আহিছোঁ। মই বাতি এটাত আধা কাপ অটছ লৈছোঁ। অটছখিনি মই সিজাৰ কাৰণে অকণমান পানী দি প্ৰথমতে থৈ দিছোঁ। এতিয়া মই এইখিনি সিজালৈকে বাকী প্ৰয়োজনীয় বস্তুখিনি ঠিক ঠাক কৰি লওঁ আৰু আপোনালোককো দেখুৱাই আছোঁ। অটছখিনি মই সিজিবলৈ দি এইখিনি কাটি ঠিক ঠাক কৰি ল'লোঁ। এতিয়া মই লৈছোঁ তিনিটা কণী। আমাৰ ঘৰত আমি মানুহ তিনিজনে, সেইকাৰণে তিনিটা কণীয়ে লৈছোঁ। আপোনালোকৰ ঘৰত যদি মানুহ বেছিকৈ আছে, তেতিয়াহ'লে কণী নাইবা মই ইয়াত যি ৰেচিপিটোত ব্যৱহাৰ কৰোঁ সকলোবোৰ বস্তু অলপ বেছি বেছিকৈ লৈ ল'ব। এতিয়া মই কণীৰ লগত মিহলি কৰিছোঁ ইয়াত বিলাহী দি দিছোঁ। বিলাহী মই ডাঙৰ চাইজৰ এটা এনেদৰে কাটি দি দিছোঁ। তাৰপিছত মই ইয়াত দিছোঁ এটা কেঁচা জলকীয়া মিহিকৈ কাটি। এইবাৰ দিছোঁ মই এটা ডাঙৰ চাইজৰ মিহিকৈ কাটি লোৱা পিঁয়াজ। পিঁয়াজ আপুনি বেছিকৈ দিব পাৰে, মই বেছিকৈ দিয়া নাই, এটাই দিছোঁ। আৰু কেপচিকাম এটা সৰু মিহিকৈ কাটি লৈ দিছোঁ। আৰু দি দিছোঁ মই কেঁচা ধনিয়াৰ পাত অলপ কাটি। এতিয়া মই শেষত দি দিছোঁ এটা একেবাৰে সৰু চাইজৰ গাজৰ, ৰুকনিৰে ৰুকি লৈছিলোঁ গাজৰ, এয়া দেখিছে, দি দিছোঁ। এতিয়া মই অলপ জিৰা ধনিয়াৰ গুড়ি ঘৰতে বনাই থোৱা ইয়াতে দি দিছোঁ। আৰু দি দিছোঁ নিমখ মোক প্ৰয়োজন অনুসৰি। এতিয়া মই এইখিনি ভালদৰে মিহলি কৰি ল'ম। এইখিনি হ'ল অটছ, ভালদৰে সিজিছে। মই পানী দি তিয়াই থৈছিলোঁ, তেতিয়া আপোনালোকক দেখুৱাইছিলোঁ। শেষত মই অটছখিনিও ইয়াতে মিহলি কৰি দিম। এয়া মই অটছখিনিও একেবাৰে ভালদৰে মিহলি কৰি লৈছোঁ। মই এই ৰেচিপিটো বনাবলৈ যি দুই এবিধ পাচলি লৈছোঁ, এনেকুৱা ধৰণৰ কিছুমান পাচলি আমাৰ টিকলিজনীয়ে নাখায়। তাইক এই ৰেচিপিটোৰ লগত মই এনেদৰে এই পাচলিবোৰ দি দিলে তাই গমেই নাপায়, খুব আনন্দ মনেৰেহে খায় এই ৰেচিপিটো বনালে। এতিয়া বনাই দেখুৱাই দিওঁ আপোনালোককো। এয়া মই ৰুটি বনোৱা তাৱাখনতে তেল গৰম হ'বলৈ দি দিছোঁ। তেল গৰম হৈ গ'ল। এতিয়া মই এনেদৰে অমলেট দি দিছোঁ হ'বলৈ। আপুনি ইচ্ছা কৰিলে সৰু সৰুকৈ এখন এখনকৈও বনাব পাৰে, কিন্তু ৰাতিপুৱা মই টিকলিজনীক বিশেষকৈ স্কুলত টিফিন দিয়াৰ কাৰণে এই ৰেচিপিটো বনাওঁ। সেইকাৰণে মই দৌৰাদৌৰি হৈ যে একেলগে বনাই কাটি কাটিয়ে দি দিওঁ। গেছটো একেবাৰে কমকৈ দিছোঁ, নহ'লে জ্বলি যাব। গেছটো কমকৈ দি ঢাকনি এখন দি দিছোঁ। প্ৰায় 6-7 মিনিটৰ ভিতৰতে আমাৰ অটছ অমলেট ৰেডি হৈ যাব। 6 মিনিট পিছত ঢাকনিখন গুচাই ওলোটাই দিছোঁ। দি কিনে পুনৰ ঢাকনিখন দি প্ৰায় 2 মিনিট সময় গেছৰ ওপৰতে ৰাখি থৈছোঁ। এয়া আমাৰ অটছ অমলেট ৰেডি হৈ গ'ল। আপোনালোকে যদি এই ৰেচিপিটো বনোৱা নাই, তেতিয়াহ'লে এবাৰ এবাৰ বনাই চাবচোন আৰু কেনেকুৱা লাগে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আশা কৰিছোঁ নিশ্চয় ভালেই পাব। বিশেষকৈ সৰু ল'ৰা ছোৱালীবোৰে এনেকুৱা কিছুমান বস্তু খাই ভাল পায়। আৰু ভিডিঅ'টো চাই কিনে এটা লাইক কৰিব নাপাহৰিব পাৰে। যদি মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব প্লিজ, আৰু কমেণ্ট বক্সত আপোনালোকৰ মতামতো জনাব। মোৰ চেনেলত যদি নতুন, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। বাই বাই, লাভ ইউ এভৰিওৱান।